নমস্কাৰ মই মজিত আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল যদি এতিয়ালৈকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল প্ৰথম খবৰটি হৈছে ভোটৰ ওপৰত দানৱ অপৰাধী এইবাৰ হোৱাইট ফাংগাছৰ ত্ৰাস। দেশত কৰোনা ভাইৰাছ আৰু ব্লেক ফাংগাছৰ সন্ত্ৰাসৰ মাজতে ত্ৰাসৰ সৃষ্টি কৰিছে হোৱাইট ফাংগাছে। ব্লেক ফাংগাছৰ তুলনাত অধিক বিপদজনক হোৱাইট ফাংগাছ। দেশত কৰোনাৰ সংহাৰৰ মাজতে ভোটৰ ওপৰত দানৱ অপৰাধী ব্লেক ফাংগাছ বা মিউকৰ মাইকোচিছৰ ঘটনাই আতংকিত কৰি ৰাখিছে সকলোকে। দেশৰ কেইবাখনো ৰাজ্যত বহু লোক এই ভেঁকুৰত আক্ৰান্ত হৈ দৃষ্টিশক্তি হেৰুওৱাৰ লগতে মৃত্যু হৈছে বহু লোকৰ। এনে পৰিস্থিতিত ই সন্ত্ৰাসৰ এক নাম হৈ পৰিছে। ব্লেক ফাংগাছক লৈ চলি থকা এই আতংকৰ মাজতে এইবাৰ হোৱাইট ফাংগাছৰ আবিৰ্ভাৱে আন এক চিন্তাত পেলাইছে সকলোকে। জানিব পৰা মতে বিহাৰত হোৱাইট ফাংগাছৰ সংক্ৰমণ সম্পৰ্কে ঘটনা পোহৰলৈ আহিছে, আৰু ইয়াৰ পিছতে স্বাস্থ্য বিশেষজ্ঞসকলে এই ফাংগাছক ব্লেক ফাংগাছতকৈও অধিক বিপদজনক হিচাপে প্ৰমাণিত হ'ব পাৰে বুলি মত প্ৰকাশ কৰিছে। কোভিডৰ বৰ্ধিত সংক্ৰমণৰ ঘটনাৰ মাজতে বিহাৰত হোৱাইট ফাংগাছ সংক্ৰমণৰ 4টা ঘটনা পোৱা গৈছে। ফ্ৰণ্টলাইন কৰ্মী হিচাপে কাম কৰি থকা এগৰাকী চিকিৎসক আক্ৰান্ত হৈছে এই ৰোগত। যদিও হোৱাইট ফাংগাছৰ সংক্ৰমণ আন ৰাজ্যলৈ বিয়পাৰ কোনো তথ্য লাভ কৰা নাই। ইপিনে চিকিৎসা বিশেষজ্ঞসকলে হোৱাইট ফাংগাছ ব্লেক ফাংগাছৰ তুলনাত অধিক বিপদজনক হ'ব পাৰে বুলি আশংকা কৰিছে। হোৱাইট ফাংগাছৰ লক্ষণবোৰ কেনেকুৱা ধৰণৰ চাওঁ আহক। যিহেতু এই সংক্ৰমণৰ ঘটনা বৃদ্ধি পাইছে, ইয়াৰ সৈতে সম্পৰ্কিত লক্ষণ আৰু বিপদজনক লক্ষণবোৰ জনাটো গুৰুত্বপূৰ্ণ। এতিয়ালৈকে জানিব পৰা মতে হোৱাইট ফাংগাছে শৰীৰৰ গুৰুত্বপূৰ্ণ কাৰ্যপ্ৰণালীক আক্ৰমণ কৰিব পাৰে। ইপিনে হোৱাইট ফাংগাছত আক্ৰান্ত হোৱা 4গৰাকী ৰোগীৰ কোভিড সদৃশ লক্ষণ দেখা গৈছে যদিও তেওঁলোক আটাইকেইগৰাকীকে কোভিড নেগেটিভ ৰূপে চিনাক্ত কৰা হৈছে। চিকিৎসা বিশেষজ্ঞসকলে লগতে পৰামৰ্শ দিছে যে যিদৰে কোভিড-19ৰ গুৰুতৰ ৰোগীৰ ক্ষেত্ৰত অতিৰিক্ত স্কেনৰ প্ৰয়োজন হয়, একেদৰে হোৱাইট ফাংগাছৰ সংক্ৰমণ চিনাক্ত কৰিবলৈ HR-CT স্কেনৰ দৰে পৰীক্ষাৰ প্ৰয়োজন হ'ব পাৰে। ব্লেক ফাংগাছৰ দৰে হোৱাইট ফাংগাছৰ দুৰ্বল ৰোগ প্ৰতিৰোধ ক্ষমতাৰ লোককে সংক্ৰমিত কৰিব। গুৰুতৰ ৰোগত ভুগি থকা ৰোগীসকলৰ ক্ষেত্ৰত এই ৰোগ হোৱাৰ আশংকা বেছি। এই ৰোগত গৰ্ভৱতী মহিলা আৰু শিশুৰ সংক্ৰমণৰ আশংকা থাকে। সেয়েহে চেনিটাইজেশ্যন আৰু বজাৰৰ সামগ্ৰী বীজাণুমুক্তকৰণ, ওচৰৰ পৰিৱেশ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত গুৰুত্ব দিয়া উচিত, যাতে ৰোগীয়ে ভালদৰে উশাহ নিশাহ ল'ব পাৰে আৰু পোনপটীয়াকৈ সংক্ৰমিত নহয়। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে বিধানসভাৰ পৰৱৰ্তী দুদিনত উপস্থিত থাকিব নোৱাৰিব শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ। অসম বিধানসভাৰ পৰৱৰ্তী 2টা দিনত উপস্থিত থাকিব নোৱাৰিব শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ। বিধানসভাত উপস্থিত থকাৰ অনুমতি নাপালে অখিল গগৈয়ে। এই সন্দৰ্ভত অখিল গগৈয়ে আদালতত আবেদন জনাইছিল যদিও আদালতে আবেদন মঞ্জুৰ নকৰিলে। উল্লেখযোগ্য যে বিধানসভাৰ মজিয়াতো অখিল গগৈয়ে বিধানসভাৰ অধ্যক্ষক বিষয়টো বিবেচনাৰ বাবে আহ্বান জনাইছিল। বিধানসভাৰ নতুন অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে এই বিষয় সন্দৰ্ভত ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিছিল যদিও শেষত অখিল গগৈয়ে আদালতৰ পৰা উপস্থিত থকাৰ অনুমতি নাপালে। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে অসমত পুনৰ দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱাৰ মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত পুনৰ নতুনকৈ 6,000ৰো অধিক লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। অসমত শুকুৰবাৰৰ দিনটোত নতুনকৈ 6,064গৰাকী লোক কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে। ইফালে আজিৰ দিনটোত কৰোনাৰ ফলত 81জন ৰোগীৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। আজি আক্ৰান্তৰ সংখ্যাৰ ভিতৰত কামৰূপ মহানগৰ জিলাত সৰ্বাধিক 907গৰাকী আক্ৰান্ত হৈছে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক টুইটযোগে এই কথা জানিবলৈ দিয়ে। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে মিঠাতেলৰ ডাবল চেঞ্চুৰী, পিছপৰি থকা নাই ৰিফাইন তেলো। ইয়াৰ মাজতে চৰকাৰে ল'ব পাৰে ডাঙৰ সিদ্ধান্ত, কমিব পাৰে খোৱা তেলৰ দাম। খোৱা তেলৰ মূল্য আকাশচুম্বী। যোৱা 8 মাহত সৰিয়হ তেল, ৰিফাইন তেল আৰু পাম তেলৰ দৰে খোৱা তেলৰ মূল্য 40ৰ পৰা 45% বৃদ্ধি হৈছে। এই কোভিড-19ৰ ফলত হোৱা অৰ্থনৈতিক মন্দাৱস্থাৰ সময়ত সাধাৰণ মানুহৰ পকেটক প্ৰভাৱিত কৰিছে। মানুহৰ পাকঘৰৰ বাজেট তীক্ষ্ণ হৈ পৰিল। অৱশ্যে ইয়াৰ মাজতে এটা সকাহৰ বাতৰিও আহিছে। খবৰ অনুসৰি খোৱা তেলৰ মূল্য হ্ৰাস পাব, অৰ্থাৎ খোৱা তেল সস্তা হ'ব। চীনৰ বাণিজ্যিক বৰ্ষ 2021-22ত 21 অক্টোবৰৰ পৰা ছেপ্টেম্বৰৰ 22লৈকে ইয়াৰ পাম তেল ক্ৰয় হ্ৰাস কৰিব, কিয়নো ই ঘৰুৱা খোৱা তেল উৎপাদন ত্বৰান্বিত কৰিবলৈ চেষ্টা কৰে। তদুপৰি উদ্যোগটোৱে বিচাৰে যে চৰকাৰে খোৱা তেলৰ ওপৰত আমদানি শুল্ক হ্ৰাস কৰক,
যাতে গ্ৰাহকসকলে কিছু সকাহ পায়। এক প্ৰতিবেদন অনুসৰি চৰকাৰে পাম তেল, সূৰ্যমুখী ফুল আৰু চয়া তেল আমদানিৰ ওপৰত কৃষি আন্তঃগাঁথনি আৰু উন্নয়ন উপকৰ হ্ৰাস কৰিব পাৰে। এইটোৱে মূল্য হ্ৰাস কৰিব আৰু সাধাৰণ ৰাইজক কিছু সকাহ দিব। আপোনাক জনাওঁ যে খোৱা তেলৰ মূল্য যোৱা 5 বছৰত সৰ্বোচ্চ স্তৰত উপনীত হৈছে। উল্লেখযোগ্য যে চৰকাৰে কৃষি ইনফ্ৰা বিকাশৰ উদ্দেশ্যৰে 2021 চনৰ বাজেটত কৃষি উপকৰ মুকলি কৰিছিল। বৰ্তমান ই পাম তেলৰ ওপৰত 17.5% আৰু সূৰ্যমুখী চয়াবিন তেলৰ ওপৰত 20%। যদি ইয়াক কৰ্তন কৰা হয় মূল্য হ্ৰাস হ'ব। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে কৰোনাৰে ধ্বংস পাইছে গৌতম আদানীয়ে, এছিয়াৰ দ্বিতীয় ধনী ব্যক্তি হিচাপে স্থান লাভ। কৰোনাৰে ধ্বংস পাইছে গুজৰাটী ব্যৱসায়ী গৌতম আদানীয়ে। শেহতীয়াকৈ তেওঁ এছিয়াৰ আটাইতকৈ ধনী ব্যক্তি হিচাপে দ্বিতীয় স্থানলৈ উন্নীত হৈছে। এই ক্ষেত্ৰত তেওঁ অতিক্ৰম কৰা চীনৰ বিলিয়নাৰ ঝং চেনচানক। ব্লুমবাৰ্গ বিলিয়নাৰ্ছ ইণ্ডেক্সে প্ৰকাশ কৰা বিশ্বৰ আটাইতকৈ ধনী ব্যক্তিৰ শেহতীয়া তালিকাখনত আদানীয়ে বিশ্বৰ ভিতৰত 14 নম্বৰ স্থানলৈ আৰোহণ কৰিছে। আদানী গ্ৰুপৰ প্ৰতিষ্ঠাপক আৰু প্ৰমোটাৰ গৌতম আদানীৰ সম্পত্তিৰ পৰিমাণ হৈছে $67.8 বিলিয়ন। উল্লেখযোগ্য যে মুকেশ আম্বানীৰ পাছতে ভাৰতৰ আটাইতকৈ ধনী ব্যক্তি হিচাপে স্থান লাভ কৰা গৌতম আদানীৰ সম্পত্তিৰ পৰিমাণ চলিত বৰ্ষতে 100% বৃদ্ধি হৈছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে মাইক্ৰ' ফাইনেন্সৰ ঋণ পৰিশোধ কৰিব চৰকাৰে। এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। মাইক্ৰ' ফাইনেন্সৰ ঋণ আৰু সুদ দুয়োটাই পৰিশোধ কৰিব চৰকাৰে। এই কথা স্পষ্ট কৰি দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতিৰ ভিতৰত অন্যতম প্ৰতিশ্ৰুতি হিচাপে আই মাতৃসকলে লোৱা মাইক্ৰ' ফাইনেন্সৰ ঋণ পৰিশোধ মাফ কৰাৰ কথা উল্লেখ কৰা হৈছিল। আৰু সেই মৰ্মে নিৰ্বাচনৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ আগত মাইক্ৰ' ফাইনেন্সৰ ঋণসমূহ চৰকাৰৰ ফালৰ পৰা পৰিশোধ কৰা হ'ব বুলি ঘোষণা কৰে। বহুদিন ধৰি মাইক্ৰ' ফাইনেন্সৰ ঋণ পৰিশোধ কৰাক লৈ সমগ্ৰ অসমতে এক প্ৰতিবাদৰ সৃষ্টি হৈছিল আৰু তাৰ পাছতেই এই ঋণসমূহ চৰকাৰে প্ৰতিশ্ৰুতি দিয়াৰ দৰেই পালন কৰা দেখা পোৱা গৈছে। এক বিশেষ কমিটি গঠন কৰা হ'ব এই ঋণসমূহ পৰিশোধ কৰাৰ বাবে। কেনেকৈ আৰু কিমান পৰিমাণৰ কোৱাণ্টাম হ'ব সেয়া নিৰ্ধাৰিত কৰি দিয়া কমিটিয়ে ব্যৱস্থা কৰিব। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে কথা পাতি থাকোঁতে হঠাৎ কান্দি উঠিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। কিন্তু কিয়? কথা পাতি থাকোঁতে হঠাতে কান্দি উঠিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এক ভিডিঅ' কনফাৰেন্সত হঠাতে কান্দি উঠিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। স্বাস্থ্যকৰ্মী তথা চিকিৎসকৰ সৈতে হোৱা এক বাৰ্তালাপত আৱেগিক হৈ পৰিল প্ৰধানমন্ত্ৰী। কৰোনাৰ সংহাৰত বহু আপোনক হেৰুৱাৰ দুখতেই তেনেদৰে আৱেগিক হৈ পৰে মোদী। শুকুৰবাৰে বাৰাণসীৰ চিকিৎসা কৰ্মীৰ সৈতে এক ভিডিঅ' কনফাৰেন্সত মিলিত হয় প্ৰধানমন্ত্ৰী। তেতিয়াই তেখেতে দেশৰ বৰ্তমানৰ কোভিড পৰিস্থিতিৰ সন্দৰ্ভত কথা বাৰ্তা লাভ কৰে। সেই ভিডিঅ' কনফাৰেন্সতেই তেখেতে কয় যে য'তেই বেমাৰ তাতে উপচাৰ। কেৱল কৰোনাৰ বিষয়াই নহয়, কলা ভিকুৰ যি ব্লেক ফাংগাছ নামেৰে ভয়াৱহ হৈ দেখা দিছে বৰ্তমানে দেশত, সেই বিষয়ে আলোচনাত মিলিত হয়। অধিক সতৰ্কতা অৱলম্বনৰ বাবে কোৱাৰ লগতে ইয়াক কৰোনাৰ পৰৱৰ্তী মহামাৰী হিচাপে অভিহিত কৰে, যি দেশৰ বাবে আন এক প্ৰত্যাহ্বান হৈ থিয় দিছে। তেওঁ কয় যে এতিয়া দেশৰ যুঁজ এক অদৃশ্য অতিকে দ্ৰুত ৰূপ সলাই থকা বেমাৰৰ বিৰুদ্ধে। সেয়ে সতৰ্ক হোৱাটো খুবেই প্ৰয়োজনীয়। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে 15 দিনৰ বাবে বন্ধ কৰি দিয়া হ'ল ৰাজ্যৰ ফেৰী সেৱা। 15 দিনৰ বাবে বন্ধ কৰি দিয়া হ'ল ৰাজ্যৰ ফেৰী সেৱা। 21 মে তাৰিখৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশনা অসম আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ। কামৰূপ মহানগৰত অধিক মাত্ৰাত কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ জল পৰিবহণ বিভাগৰ। সেয়ে শুকুৰবাৰৰ পৰা গুৱাহাটী আৰু উত্তৰ গুৱাহাটী ফেৰী সেৱা বন্ধ হৈ পৰিছে। আগন্তুক 15 দিনৰ বাবে বন্ধ থাকিব এই সেৱা। চৰকাৰৰ নতুন কোভিড SOP মৰ্মে আভ্যন্তৰীণ জল পৰিবহণৰ এই সিদ্ধান্ত। গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ লগতে সমগ্ৰ ৰাজ্যতে বলবৎ হ'ব এই নিৰ্দেশ। নতুন নিৰ্দেশনা নিদিয়া পৰ্যন্ত বন্ধ থাকিব 3টা ঘাটৰে ফেৰী সেৱা।